নমস্কাৰ বন্ধুবান বিহকল আজিৰ এই ভিডিওটোত আমি আলোচনা কৰিম রেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা স্বাভিমান ধাৰাবাহিকখনৰ অনিৰুদ্ধ চৰিত্ৰত অভিনয় কৰা অভিনেতাগৰাকীৰ বিষয়ে তেওঁৰ প্ৰকৃত নাম কি ঘৰ ক'ত ৰিলেচনশ্বিপ ষ্টেটাছ আদি সকলোবোৰ কথা আপোনালোকক এই ভিডিওটোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম তো ভিডিওটো শেষলৈ চাব এতিয়া আহক বেছি সময় দেৰি নকৰি ভিডিওটো আমি আৰম্ভ কৰোঁ অনিৰুদ্ধৰ প্ৰকৃত নাম হৈছে সুকুমাৰ বৰ্মন আৰু তেখেতৰ জন্ম হৈছিল 11 নৱেম্বৰ তাৰিখে সৰ্থেবাৰী বৰপেটাত তেখেতৰ পিতৃৰ নাম হৈছে ধৰ্মেশ্বৰ বৰ্মন আৰু মাতৃৰ নাম হৈছে ধৈৰ্যৰাণী বৰ্মন অনিৰুদ্ধক ঘৰত মতা নাম অৰ্থাৎ নিকনেম হৈছে টুটু শিক্ষাৰ কথা ক'বলৈ গ'লে সুকুমাৰ বৰ্মনৰ স্কুল আছিল আমৰুখোৱা হাই স্কুল আৰু তেখেতৰ কলেজ আছিল বাপুজী কলেজ ইয়াৰ পাছত তেখেতে থিয়েটাৰত এম এ ডিগ্ৰী কমপ্লিট কৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা সুকুমাৰ বৰ্মনৰ ৰিলেচনশ্বিপ ষ্টেটাছ হৈছে মেৰিড অৰ্থাৎ তেখেত এগৰাকী বিবাহিত পুৰুষ হাইট আৰু ৱেইটৰ কথা ক'বলৈ গ'লে সুকুমাৰ বৰ্মনৰ হাইট হৈছে 5.7 ইঞ্চ এপ্ৰক্স আৰু তেখেতৰ ৱেইট হৈছে 70 কেজি এপ্ৰক্স সুকুমাৰ বৰ্মন যোৱা 4 বছৰ থিয়েটাৰ সূৰ্যত কাম কৰে যদিও এইবাৰ আপোনালোকে তেখেতক তপন শৰ্মাৰ লগত বৰদৈচিলা থিয়েটাৰত দেখিবলৈ পাব আপোনালোকৰ বাৰু অনিৰুদ্ধ অৰ্থাৎ সুকুমাৰ বৰ্মনৰ অভিনয় চাই কেনেকুৱা লাগে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব আৰু স্বাভিমান চিৰিয়েলখন চাই যদি ভাল পায় তেনেহ'লে ভিডিঅ'টোত প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।